হয় নমস্কাৰ মই ভক্ত আৰু আপোনালোকে চাই আছে ভক্তমৰাণ ইউটিউব চেনেল মানে আজি চাওক ভিডিঅ'টো অলপ বেলেগ মই যিহেতু আহি থাকোঁতে মই কেৰেলা গৈ আছোঁ তো কেৰেলা যাওঁতে মই বস্তু এটা দেখা পালোঁ বস্তু মানে ডাইৰেক্ট মই ভিডিঅ'ত দেখিছোঁ মানে ডাইৰেক্ট একদম ওচৰৰ পৰা দেখা নাছিলোঁ ইয়াত এটা মই দোকানত আহিলোঁ দোকানটো ইয়াত দেখিছে নহয় ইয়াতে আছে চেন্নাই মানে অকণমান চিটিৰ পৰা অকণমান দূৰত আহিলোঁ আৰু তাৰপিছত কেইখনমান ট্ৰেক্টৰ দেখিলোঁ তো এইখন ট্ৰেক্টৰ চাওক একদম এটা সৰু এজন মানুহৰ কাৰণে এজন খেতিয়কৰ কাৰণে খুব ভাল ট্ৰেক্টৰ হয় দুটা টায়াৰ আছে দেখিছে নহয় এইফালে ফাল লগাবৰ কাৰণে এইটো এটা সুবিধা আছে তাৰপিছত এয়া ইঞ্জিন দেখিছে নহয় বেল মটৰ মাৰি এনেকৈ ষ্টাৰ্ট কৰিব এইটো দেখিছে নহয় এডাল এনেকৈ ৰছীত টানি পেলাই ষ্টাৰ্ট কৰে তাৰপিছত ইয়াত পেট্ৰল সুমিয়াব পেট্ৰল এইবোৰ লিটাৰ এই 3 লিটাৰ পেট্ৰলৰ কেপাচিটি হয় ইয়াৰ দাম কিমান 40,000 ৰেট ৰেট 4,000 একদম কণ্টিনিউ চলাব পাৰিব তাৰপিছত আকৌ ধৰ অকণমান দেৰি অফ কৰি পেলাই আকৌ 4 ঘণ্টা চলাব পাৰিব চাওক এইখন এখন বেলেগ ইটো 49,000 ইটো এইটো বোলো 53 এইখন চাওক 93,000 তাৰপিছত এইখন এখন আছে এইটো বোলো চেম অঁ এইখনে এখনে একে হয় ইয়াত ফাল আছে চাওক ইয়াত ফাল দুখন দিব এখন এখন ফাল এখন এখন দেখিছে নহয় ইটো আপোনাৰ এইটো এইখন এখন চাওক এই দুখন ফাল দিব বাপৰে একদম সৰু সুৰা খেতিয়কৰ কাৰণে কিন্তু একদম মজা বস্তু হয় এইখন চাওক এতিয়া ষ্টাৰ্ট কৰিব নেকি এখন কিন্তু ষ্টাৰ্ট কৰিব নোৱাৰিম এইটো 40,000 অনলি এখন এইখন অকল 40,000 টকা চাওক মাক কচম কৈছোঁ ইমান ধুনীয়া চাওক দেখাটো ধুনীয়া আৰু একদম এজন খেতিয়কৰ কাৰণে একদম পাৰফেক্ট হয় এখন চাওক কেনেকৈ ষ্টাৰ্ট কৰে এয়া দেখিছে নহয় একদম ষ্টাৰ্ট হৈ গ'ল এতিয়া চাওক এতিয়া চলি গৈ থাকিব আৰু অট'মেটিক শুনিলে নহয় এতিয়া কণ্টিনিউ আপুনি এনেকৈ 4 ঘণ্টা চলাব পাৰিব 4 লিটাৰলৈ এইবোলো ন 3 লিটাৰলৈ এইবোলো একদম মুৰিমা আচ্ছা 1 ঘণ্টাত তাৰমানে এখন আপুনি কিমান হেৰি 1 ঘণ্টা চৰি 1 লিটাৰত 1 ঘণ্টা চলাব পাৰিব কি ধুনীয়া টায়াৰ মানে একদম অঁ এইটো চাওক ওপৰত এনেই অকল হেৰি লগাই থৈছে টায়াৰ ইয়াত টিউব চিউব নাই বাৰু একদম মছ আছে দেই দেখাত কিন্তু কাম কেনেকুৱা সেইটো নাজানো বাৰু মজা আছে চাওক কিমান ধুনীয়া দেখিছে নহয় তো সৰুকৈ এটা ভিডিঅ' বনাই দিলোঁ এয়া চাওক অকণমান ৰিভিউ দিছোঁ আপোনালোকক দেখাই দিছোঁ এয়া চাওক গেট এইবোৰ গেট দিছে গেট যেন দে চাওক এইফালে 2টা গেট আছে এইটো ৰিভাৰ্চা বেক বেক গেট আছে তাৰপিছত এইটো নিউট্ৰেল হয় তাৰপৰা 2-1 আণ্ডাৰ পকাম লাষ্টে 1 অঁ আচ্ছা এইডাল ক্লাছ এইডালে হয় এইডালে মেইন কাম কৰা ইঞ্জিন অফ কৰ না ইংগে হা এইটো এইটো চাওক ইঞ্জিন অফ কৰ ইয়াত কৰে এইটো অফ কৰিবলৈ হ'লে এইটো ইয়াত কৰিব দেখিছে নহয় অফ হৈ গ'ল একদম ধুনীয়া মুঠতে ট্ৰেক্টৰ এখন যে কি ধুনীয়া দেখাটো চাওক আৰু বহুত ট্ৰেক্টৰ আছে এখন ইয়াতো একেই বাৰু এইখন চাওক এইখন এখন এখন পুৰণা মডেলৰ হয় তাৰপৰা পুৰণা মডেল নহয় এইটো পুৰণা অল্ড মডেল হা এইটো অঁ এখন 26 আহিছে চাওক এইটো কিন্তু টায়াৰ টিউ 2টা আছে চাওক ইয়াত ইয়াতো টায়াৰ টিউ 2টা আছে ইদিলে টায়াৰ ইলে অঁ অঁ পুদুচা নহয় নাই এখন নতুন মডেলৰ তাৰমানে খুব ধুনীয়া হয় দেখিছে নহয় অ'কে অ'কে এইটো মেনুফেকচাৰিং ইংগে মেনুফেকচাৰিং ইংগে অ'কে অ'কে চাওক এইবোৰ এতিয়া য'ত ফেক্টৰী মানে ক'ৰ পৰা কইম্বাটুতে বনায় এই ইয়াৰ পৰা অলপ দূৰ হয় আৰু 500 কেৰেলা ওচৰতে হয় মই যিহেতু কেৰেলাই গৈ আছোঁ ন তাৰ ওচৰতে এইবোৰ চব মেনুফেকচাৰিং হয় চব বনায় মানে কি ধুনীয়া চাওক এইফালৰ পৰা চাবলৈ কি ধুনীয়া লাগে হয় ন এজন খেতিয়কৰ কাৰণে মই ক'লোঁ নাই একদম পাৰফেক্ট হয় কিন্তু মই আগেতো দেখা নাই বাৰু এনেকৈ মানে চলোৱা দেখিছোঁ কিন্তু বাহিৰৰ মানুহবোৰে ভিডিঅ' বনোৱা দেখিছোঁ আমাৰ অসমত এনেকুৱাকৈ ইমান দেখা নাই কি ধুনীয়া এখন চলাইছে চাওক অকণমান
এয়া বেগ লৈ গৈছে দেখিছে নহয় এয়া সব এয়া গিয়ার লগালে আৰু আগলে পিছলে সব ফালে হয় এয়া সব এটা মস আছে মানে ভাল লগাও চলাও ওকে